নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগত খালি হোৱা DPM আৰু ADPM পদসমূহৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। Recruitment of District Program Manager and Assistant District Program Manager. Online application are invited from the intending eligible candidates who are citizens of India for filling up the following vacancies under RGSA. District Program Manager or 12টা পদ আছে আৰু Assistant District Program Manager or 15টা পদ আছে। ক্যান্ডিডেটে অনলাইন কৰিব লাগিব। পোষ্টসমূহৰ সম্পৰ্কত যদি তোমালোকে জানিব খোজা তেতিয়া হলে https://siprd-recruitment.com এই ৱেবছাইটত গৈ তোমালোকে সবিশেষ তথ্যখিনি জানিব পাৰিবা। 17 তাৰিখৰ পৰা মানে আজিৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হ'ল মাৰ্চৰ 1 তাৰিখ। Applicants are advised to submit only a single application against each post. However, if due to any unavoidable situation, he/she submit another multiple applications, then he/she must ensure that application with the higher registration number is complete in all respects, which will be accepted. এটা পোষ্টৰ বাবেহে ইয়াত এপ্লিকেশ্যন কৰাৰ কথা কৈছে। এখন হ'ল নটিফিকেশ্যনখন। যদি তোমালোকে চাব খোজা তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ এই সম্পূৰ্ণ নটিফিকেশ্যনখন চাব পাৰা। এই পদসমূহৰ বাবে অনলাইন কৰিবৰ বাবে যিটো ৱেবছাইট দিয়া আছে সেইটো হ'ল https://siprd-recruitment.com এই ৱেবছাইটত গৈ তোমালোকে সবিশেষ তথ্যখিনি জানিব পাৰিবা। এতিয়া এই ৱেবছাইটত তোমালোকে আহিলে এইটো পেজ পাবা। ইয়াত ষ্টেট ইনষ্টিটিউশ্যন অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট গভৰ্ণমেণ্ট অফ আছাম ইয়াত লগইন কৰিব লাগিব, ৰেজিষ্ট্ৰেশ্যন ID দিব, পাছৱৰ্ড আৰু ছাবমিট কৰিব লাগিব। ইয়াত ৰেজিষ্টাৰ কৰাৰ এইটো যদি ক্লিক কৰা তেতিয়াহ'লে ইয়াত এখন ফৰ্ম ওলাব। প্ৰথমতে আমি ৰেজিষ্টাৰ কৰি ল'ব লাগিব। এইকেইটা যদি এই ফৰ্মখন ফিল আপ কৰাৰ পাছত তোমালোকে ৰেজিষ্টাৰ কৰিব পাৰিবা। গতিকে ইয়াত প্ৰথমতে ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু ফৰ্মখন ফিল আপ কৰাৰ পাছত ইউজাৰ ID আৰু পাছৱৰ্ড দিয়া হ'ব, পাছৱৰ্ড পাবা। গতিকে প্ৰথমতে এই ফৰ্মখন তোমালোকে ফিল আপ কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ফিল আপ কৰাৰ পাছত লগইন কৰিবৰ বাবে এটা ইমেইল আহিব। ইমেইলটোত বিশেষকৈ যিটো ৰেজিষ্ট্ৰেশ্যন ID আৰু যিটো পাছৱৰ্ড সেইটো দিয়া থাকিব। গতিকে ৰেজিষ্ট্ৰেশ্যন ID আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি পেলাই তোমালোকে নেক্সট ৰেজিষ্টাৰ কৰিব পাৰিবা। ইমেইলত ৰেজিষ্ট্ৰেশ্যন ID আৰু পাছৱৰ্ড আহিব। সেই ৰেজিষ্ট্ৰেশ্যন ID আৰু পাছৱৰ্ড এই পেজটোত গৈ আকৌ ভৰাব লাগিব। ইয়াৰ পাছত যদি লগইন কৰা হয় তেতিয়া তোমালোকে অনলাইন কৰিব পাৰিবা। লগইন কৰাৰ পাছত তোমালোকে এই পেজটো পাবা। ইয়াত সবিশেষ তথ্যখিনি আছে। পজিশ্যন ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ। ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰৰ পোষ্ট কোড হ'ল 101 আৰু এজ হ'ব লাগিব 21ৰ পৰা 38 ইয়েৰ্ছৰ ভিতৰত। লেভেল ডিষ্ট্ৰিক্ট আৰু গ্ৰুপ হ'ল আনগ্ৰুপ। নাম্বাৰ অফ ভেকেঞ্চিজ 12 আৰু ৰিজাৰ্ভেশ্যন কেটেগৰী চোৱা আনৰিজাৰ্ভৰ কাৰণে 12টা পদ আছে। মানে OBC ST বা SCৰ বাবে ইয়াত কোনো ধৰণৰ পদ নাই। কোৱালিফিকেশ্যন হ'ব লাগিব গ্ৰেজুৱেশ্যন। এক্সপিৰিয়েঞ্চ যিহেতু থাকিব লাগিব। এক্সপিৰিয়েঞ্চড হ'ল মিনিমাম 5 years of post qualification working experience in the field of information technology মানে IT বা মেনেজমেণ্ট ইনফৰমেশ্যন ছিষ্টেম মানে MIS in government or public sectors মানে 5 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। বিশেষকৈ IT ছেক্টৰত বা MIS ছেক্টৰত কাম কৰাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু তেতিয়া তোমালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিব পাৰিবা। নেক্সট আহিলে এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰ। এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম মেনেজাৰৰ কোড নাম্বাৰ হ'ল 102, পোষ্ট কোড হ'ল 102, 21ৰ পৰা 38 ইয়েৰ্ছৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিবা। ডিষ্ট্ৰিক্ট আনগ্ৰুপ আৰু ইয়াত 15টা পদ আছে। গোটেইকেইটা পদেই হয় আনৰিজাৰ্ভ। গ্ৰেজুৱেট হ'লে এপ্লাই কৰিব পাৰিবা। মিনিমাম 2 বছৰ পোষ্ট কোৱালিফিকেশ্যন ৱৰ্কিং এক্সপিৰিয়েঞ্চ ইন দ্য ফিল্ড অফ ইনফৰমেশ্যন টেকন'লজি অৰ MIS। দুয়োটা পদৰ বাবে IT ছেক্টৰত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব। যদি তোমালোকৰ এই অভিজ্ঞতাখিনি আছে তেতিয়াহ'লেহে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। আৰু যদি আবেদন কৰিব বিচাৰা তেতিয়া ইয়াতে ওলাই আছে এপ্লাই ওলাই আছে। এপ্লাইত ক্লিক কৰিলে তোমালোকে আবেদন কৰিব পাৰিবা। আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ বাবে এইখিনি তথ্য আমি আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।